Tobacco use leads to cancer, heart attacks, lung disorders, and other deadly diseases. The characters shown in this film or program do not support the use of any type of tobacco products such as bidi, cigarettes, kheni, zarda, etc., or their promotion in any manner. Disturb দি আছে আকৌ হ্যালো বেবি, তুমি আজিও ইতিয়ালৈকে উঠা নাই? 9 বাজিবৰ হল। বাই দা ৱে, হেপি বাৰ্থডে। বাৰ্থডে? কা বাৰ্থডে? কিয়? পাহৰিলা নেকি? আজি তোমাৰ বাৰ্থডে? অ' শিট, মই পাহৰি গৈছিলো। থেংক ইউ সো মাচ বেবি। কোন হে প্ৰি? কিসকা বাৰ্থডে হে? ইয়ৰ জিজু। তো পাৰ্টি তো বনতি হে। প্ৰি? কোন আছে লগত? কালৰ কথা পাতিছো। মোৰ কাজিন এজনী দিল্লীৰ পৰা আহিছে। কিয়? যোৱাকালি ৰাতি সুন তোমাক কৈছিলো এয়াৰপৰ্টত যোৱা বুলি। ওহ সৰি দে, পাহৰিয়ে গৈছিলো। প্ৰি, মেৰে তৰফ চে ভি উইশ কৰ দেনা। লে, তু খুদ বললে। হাই জিজু, হ্যাপি বার্থডে। থ্যাংক ইউ সালি জি। জিজু, আজ আপকা বার্থডে হে অর মে ভি পেহলি বার আসাম আই হু। তো এক জবরদস্ত পার্টি তো বনতি হে। বিয়াহ হিন্দি বারে। ওকে সালি জি, लेकिन मेरा बर्थडे तो हर साल आता है। तुम पहली बार आसाम आई हो, इसका पार्टी तो जरूर मिलेगा। ठीक है, लीजिए आप प्री से बात कीजिए। हेलो, तुम ये काम करा, आगोते फ्रेश हो लुआ, मो बाकी बुरो को माती दो, अमी ताते लोग हम। ओके, बाय स्वीटहर्ट। ओके बाय। माँ, ओ माँ, माँ, आज बोले मोर बर्थडे? तेरा बॉयफ्रेंड तो बहुत कूल है, अच्छा लगा बात करके। साले कुत्ते, पहले दिन से ही शुरू हो गई। আমাক ইমান সোনকালে মাতি সিহঁতৰ দেখা দেখিয়ে নাই। হয় দে, আজিকালি মানুহবোৰ যে কি টাইমৰ মূল্য একেবাৰে বুজি নাপায়। চিগাৰটো অলপ দেচোন, মূৰটো অলপ ঠাণ্ডা কৰি ল। ৰবে, জ্বলালোহে মাত্ৰ। তহঁতে আৰু ভাল বস্তু খোৱাত নাই, অকল চিগাৰেট চিগাৰেট। হয় দে, এতিয়া বিয়াৰৰ বটলটো হ'লে তয়ে আগত ল'লি হয়। মানে তেনেকুৱাই লাগিছে।
আমারই লেট হল। হাই গাইজ, তোমালোকে অহা কিমান টাইম হল? প্রায় দুঘন্টা মানে হল। নহয় ও, সি এনে কইছে 15 মিনিট মানে হল অহা। পলিতে অহা নাই নেকি? নাই, সি এতিয়া অহা নাই। বাই দ্য ওয়ে, দিস ইজ মাই কাজিন নিশা। নমস্তে। ইহত কেতাল হল আর নটা কিছু আমি সঁচাকৈয়ে নেজানো। তোমালোকে সঁচাকৈ পাহৰি গলা নেকি আজি যে পলৰ বাৰ্থডে? অহ সৰি ব্ৰ, আমি সঁচাকৈ পাহৰি গৈছিলোঁ। বাই দ্য ৱে, হেপী বাৰ্থডে। থেংকছ ইয়াৰ। প্ৰি, এইজনে কি মোৰ ছোৱালীজনী নেকি? হাই চিজু, হেপী বাৰ্থডে। থেংক ইউ। এতিয়া সকলো মোৰ কথা শুনা, আজি আমি পাৰ্টি কৰিম, কিন্তু মোৰ বাৰ্থডে পাৰ্টি নহয়। নিশা ফাৰ্ষ্ট টাইম অসমত আহিছে, চ' পাৰ্টি কিন্তু তোৰ ঘৰত পিজ্জা আৰু ককলা খাই নকৰোঁ দেই। তেতিয়াহ'লে কি পাৰ্টি কৰিবি? ঐ
বিয়ারৰ বটলটো দেচোন পল তুমি অলপ বেছি কৰি আছা নেকি টেনচন নলবা মোৰ অভ্যাস আছে নহয় বিলাক জু ড্ৰিংক কৰকে ড্ৰাইভ কৰনা ইলিগেল হোতা হে ওই বল এক মিনিট গাড়ি রখাবচন কি ছোৱালী এজনী অকলে গৈ থকা দেখিল হেল্ল' এই ৰাতিখন এই জঙলীয়া ৰাস্তাৰে অকলে ক'ত গৈ আছো অলপ আগতে মোৰ ঘৰ ঘৰলৈ আহি থাকোঁতে ৰাস্তাতে মোৰ গাড়ীখন বেয়া হ'ল সেইবাবে খোজকাঢ়িয়ে গৈ আছোঁ বেয়া নাপায় যদি ঘৰলৈ অলপ আগবঢ়াই দিবনে মই আচলতে মানুহক ভয় নাখাওঁ এই ভূত চুতবোৰকহে ভয় খাওঁ তুমি যে এই জঙ্গলৰ মাজেদি অকলে হৈ আছিলা তোমাৰ কি অকণো ভয় লগা নাই নেকি কাকনো ভয় কৰি কিয় ভূত আৰু মই শুনিছোঁ এই ৰাস্তাটোত হেনো ভূত আছে ধেত তহঁতে আৰু যে কি কোৱা নহয় আজিকালি যুগতো ভূত আছে নেকি অঁ যদিহে জঙ্গলে মহলে দুই এটা ভূত আছিল মানুহৰ ভয়তে পলাই পতন দিছে তুমি ঠিকেই কৈছা স্যাম বৰ্তমান সময়ত মানুহতকৈ ডাঙৰ ভূত কোনোৱেই নাই আৰু যদি ভূত আছেও আহিব দিয়া ফ্ৰেণ্ডশ্বিপ কৰিম আৰু যদি ভূতনীজনী দেখিবলৈ ধুনীয়া হয় তেন্তে আহিবলৈ দিয়া গাৰ্লফ্ৰেণ্ড বনাই ল'বা আকৌ তহঁতে অলপ বেছিকৈ কৈ আছা নেকি ভূতক লৈ ধেমালি কৰিব নালাগে নিজৰে ক্ষতি হয় আৰু এই ৰাস্তাত ভূত লোৱা কথাটো মিছা নহয় গাড়ীখন ৰখাই দিয়া মই ইয়াতে নামিম অলপ আগতে মোৰ ঘৰ থেংক ইউ মই আহো বল আমারও দেরি হয়েছে বে বল সোনকালে দেরি হয়েছে নহয় ঐ স্যাম তুই অকমান নামি পিছফালে টায়ারটো চাচোন পাম কম যেন লাগিছে आशिकों की जाले गई आशिकों की जाले गई काहे रुमाल मगर छोड़ गई जालिमा ओए पाम कम न होए एके बारे नै रामिया সকলে নামি আহা গাড়ী টায়াৰ গ'ল পাৰ্টি কিজানি ইয়াতে কৰিব লাগিব ঘৰটো ইয়াতে কৰবাত গাড়ীখন ঠিক নহ'ব যদি আমি তাৰ ঘৰতে যাব পাৰো
ইয়াত দেখুন চারিওফালে জঙ্গলেই জঙ্গল, মানুষের ঘর দেখুন দেখাই নাপাও। ও দেখো উধর এক লাইট দিখ রই হ্যায়, শায়দ ওই নেনা কা ঘর হোগা। পল এটা কি করবি? ঠিক আছে, এটা কাম করলে হল, অঙ্কিত আর সাহিল তোর দুজন গাড়িখন ঠিক করার ব্যবস্থা কর, আমি তাত গিয়ে অকমান রেস্ট লো, আর গাড়িখন ঠিক হলে মোক ফোন করলে হল। আমি অল্প মুখ ধুয়ে আমি অল্প
Thank you.
সঞ্জু পাখি বরকি বেটা হওয়ার আগতে আমি ইয়ারপরা যাই ভাল হব। তো ঠিকই কইছো, বল বিয়া বল ইয়ারপরা বল। Thank you.
আমি তোদের ছাড়বো না, তোদের আমি ফেলবো, একটা ছাড়বো না, তারা আমাকে মার মারছ, আমি মার মারবো তোদের। কি হয়েছে তোমার? এতিয়া যদি আমি আর ভিতরলে যাও আমি ওলাব নোৱাৰিম, তাতক আমি ওচৰত কিবা হেল্প বিচাৰি যাও। ঠিক আছে বল। আমি কি করব?